ককাইদেউ এফালে চাবনে ককাইদেউ এতিয়া আপুনি তাঁত বব নয় মোৰে কি ভাগ্য আপুনি তাঁত বোৱা আমি চাম এতিয়া তাঁতো আমি ববলৈ শিকিলো যেতিয়া হয় তাৰ জন্মটো যাব জানিব লাগিব হয় নহয় জানো হয় হয় জন্ম ইয়াৰ সব সমস্তখিনি জানিব লাগিব হয় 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 কোনেও ক সৰ্বজন আমাৰে বচন ও ক পাহৰ জন্ম কথা কৈ যাওঁ বিৱৰণ এই চৰৰ অংশে আহি কপাহ জন্ম ভৈলাও বিশ্বামিত মহামুনি যজ্ঞ কাৰণে জনম কৰিলাও এহেৰা ঐ ভেটি ভেটি কৰি ভেটি কবান্ধিলাও মধুমৰ ভেটিৰ কপাহ পচাই বাকলৈ লাও গজিলে কপাহ জুপি মধম নিশা ৰাতি গজোতে মোৰ কপাহ জুপি মাতক দুটি পাতি এ কাটি কব নাখে ইটো সাৰ চপাই দিলা পাৰ্বতীয় আহে কপাহ টুকিবলৈ লৈলাম টুকি আনি কপাহ পাছে পাজি কৰিলাম পাজি কৰা যতটি মোৰ বিশ্বকৰ্মে দিলাম তুলঠা দুৰপদিয়া দি ভীমে আনি দিলাম ফুল কাঠি মহুৰা ইন্দ্ৰ কাটি দিলাম এই ব্ৰহ্মাদেৱে আহি তাঁত চালি মাৰি ভৈলাও চাৰি সিদ্ধে আহি তাঁত চাৰি খুটা ভৈলাও এই আই শিপিনী কেঁচাৰ দৰেঙনি গালে মুখে চেৰেঙা পৰে কি কথা ভাবিলা কি ফুল বাচিলা মন মোৰ উৰে উৰে দুৰ্বদি ঘনাপতি গৰকাই আনে মাটি ও মহুৰাই মহৰ নচুৱাই মই মই ও মাকো মৰমৰ মাকো যাওঁ থাকো যাওঁ থাকো এ মৰ মহুৰাই মহৰ নচুৱাই মহুৰাই মহৰ নচুৱাই বভুৰে ঠে ধৰে শিপিনীৰ বুকুলৰে কেনা লাগি আমনি কৰে হায় মহন মোৰ মৰে মৰে অ শিপিনী পুৰণা তাঁতখনি সামৰিব আৰু এখন তাহাৰ বাতি কৰিবৰে হিগ দিবা গতিৰে বানিববা শান্তিৰে পিৰিতিয়ে বাচিবা ফুটাউনি চিগে আমনি নকৰে নেলাগে আৰু ৰাউল
নেলাগে আৰু আৰু কপা ধুনু ধুনু বাইদেউ কপা ধুনু ধুনু নেওঠনিতে ধুনু বাইদেউ নেওঠনিতে ধুনু সূতা সিজাওঁ সিজাওঁ বাইদেউ সূতা সিজাওঁ সিজাওঁ সূতা লেটাওঁ লেটাওঁ বাইদেউ সূতা লেটাওঁ লেটাওঁ সূতা উঘাওঁ উঘাওঁ বাইদেউ সূতা উঘাওঁ উঘাওঁ তাঁত বাতি কৰোঁ বাইদেউ তাঁত বাতি কৰোঁ ব তোলো তোলো বাইদেউ ব তোলো তোলো এটা খুঁটা দুটা খুঁটা তাঁতৰ চাৰিটা খুঁটা এটা খুঁটা দুটা খুঁটা তাঁতৰ বহুনা খুঁটা ঘ্ৰেণ ঘ্ৰেণ তাঁতৰ খুঁটা ঘ্ৰেণ ঘ্ৰেণ দাওঁ তিঘে নিজি তাঁতৰ খুঁটা খৰি ফাৰি খাওঁ নমস্কাৰ সৰ্বজনক নমস্কাৰ জনাইছোঁ ভুলকুটি হ'লে মাফ কৰিব।